এফালে চলি আছে বিকশিত ভাৰতৰ সংকল্প যাত্ৰা, আনফালে খুদ ঠিকাদাৰে ভাঙিছে পথ। নির্মাণ সম্পূর্ণ হয়ে যাতায়াত বহাল থাকা এটা পথৰ পৰা খুদ ঠিকাদাৰে শ্রমিকৰ যোগেদি উঠালে বেভাৰ ব্লক। প্রথমে চাওক এই দৃশ্যলৈ। দেশৰ প্রধানমন্ত্রীর বিকশিত ভাৰতৰ গ্যারান্টি লৈ টিয়ক সমষ্টিৰ গাখীৰ খোৱা পঞ্চায়তত উপস্থিত হৈছিল এইখন বিজ্ঞাপনৰ গাড়ী। পঞ্চায়ত কাৰ্যালয়ত আয়োজন কৰা হৈছিল বিজেপি নেতৃত্বাধীন চৰকাৰৰ বিকশিত ভাৰত সংকল্প যাত্ৰাৰ সভা। কিন্তু সভাৰ মাজতেই ঘটিল অথন্তৰ, কিয়নো কোনোবা লোকে পঞ্চায়তৰ সন্মুখেৰে যোৱা পথটো ভাঙিছে। আজিৰ পৰা ছবছৰ পূৰ্বে এম জি এনৰেগা আঁচনিৰ অধীনত উক্ত পথটোৰ 100 মিটাৰ পকীকৰণৰ নামত আবণ্টন হৈছিল 4,08,000 টকা। সেই অনুসৰি নৱজ্যোতি কোচ নামৰ এগৰাকী পঞ্চায়ত পৰ্যায়ৰ ঠিকাদাৰে লাভ কৰিছিল পথটো নিৰ্মাণৰ কাম। কাম ঠিকেই কৰিলে, কিন্তু ছবছৰে কাৰ্যালয়ে কাৰ্যালয়ে তাৎপাতি কৰিও লাভ নকৰিলে আবণ্টিত ধনৰ এটকাও। উপায়ন্তৰ হৈ আজি লগত কেইজনমান শ্ৰমিক লৈ পথটোৰ পৰা পেভাৰ ব্লকসমূহ উঠাই নিয়াৰ ব্যৱস্থা কৰিলে ঠিকাদাৰজনে। মানে আমি আজি 17-18 চনতে এই কামটো কমপ্লিট কৰিলোঁ, 17-18 বৰ্ষতে। কিন্তু আজিলৈকে এইটো এটকা পইচাও আমি বিল নাপালোঁ। আৰু যেতিয়া ব্লকত যাওঁ, ব্লকৰ মানুহে মানে গা এৰা দিবলৈ বিচাৰে। বিভাগৰ ওচৰলৈ গৈ আমি ভাগৰি গৈছোঁ, মানে আজি ছবছৰে দৌৰি দৌৰি ভাগৰি গৈছোঁ, কিন্তু মানে উপায় নাই, গতিকে আমি এইটো ব্যৱস্থা কৰিবলগীয়া হৈছে। ঠিকাদাৰজনৰ এই কাণ্ড দেখি হতভম্ব হৈ পৰে স্থানীয় লোকসকল। ঠিকাদাৰগৰাকীৰ মুখৰ পৰা সমস্ত কথা জানি কাষৰে পঞ্চায়ত কাৰ্যালয়ত অনুষ্ঠিত হৈ থকা বিকশিত ভাৰতৰ সভাত উপস্থিত থকা খণ্ড উন্নয়ন বিষয়াক জবাবদিহি কৰে ৰাইজে। উপায়ন্তৰ হৈ সভা আধাতে এৰি মূৰ পুলুকা দিবলগা হয় বিষয়াগৰাকীয়ে। ঠিকাদাৰক বিল আদায় দিবলৈ এমাহ সময় লোৱাতহে শান্ত হয় ৰাইজ। বিকশিত ভাৰতৰ দিনত এই ৰাস্তাটো এনেকুৱা অৱস্থা হ'লে কেনেকৈ হ'ব? এতিয়াতো পুনৰ ব্লকিটা ৰিভাই নিবলগীয়া হৈছে হোৱা ৰাস্তাটো। এতিয়া আপোনাৰ এই বি ডি অ' ছাৰ আছে ইয়াত, আপোনাৰ গাখীৰখোৱা পঞ্চায়তত। তেওঁ এতিয়া জনালে বোলে আমিতো একো কৰিব নোৱাৰোঁ। এতিয়া তেওঁ একো কৰিব নোৱাৰোঁ বুলি জনোৱাৰ পিছততো এতিয়া আমি ঠিকাদাৰকটো ৰখাব নোৱাৰোঁ। টিয়কৰ পৰা দিগন্ত হাজৰিকা, ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এফালে চলি আছে বিকশিত ভাৰতৰ সংকল্প যাত্ৰা, আনফালে খুদ ঠিকাদাৰে ভাঙিছে পথ। নিৰ্মাণ সম্পূৰ্ণ হৈ যাতায়াত বাহাল থকা এটা পথৰ পৰা খুদ ঠিকাদাৰে শ্ৰমিকৰ যোগেদি উঠালে বেভাৰ ব্লক। প্ৰথমে চাওক এই দৃশ্যলৈ। দেশৰ প্ৰধানমন্ত্ৰীৰ বিকশিত ভাৰতৰ গ্যারান্টি লৈ টিয়ক সমষ্টিৰ গাখীৰ খোৱা পঞ্চায়তত উপস্থিত হৈছিল এইখন বিজ্ঞাপনৰ গাড়ী। পঞ্চায়ত কাৰ্যালয়ত আয়োজন কৰা হৈছিল বিজেপি নেতৃত্বাধীন চৰকাৰৰ বিকশিত ভাৰত সংকল্প যাত্ৰাৰ সভা। কিন্তু সভাৰ মাজতেই ঘটিল অথন্তৰ, কিয়নো কোনোবা লোকে পঞ্চায়তৰ সন্মুখেৰে যোৱা পথটো ভাঙিছে। আজিৰ পৰা ছবছৰ পূৰ্বে এম জি এনৰেগা আঁচনিৰ অধীনত উক্ত পথটোৰ 100 মিটাৰ পকীকৰণৰ নামত আবণ্টন হৈছিল 4,08,000 টকা। সেই অনুসৰি নৱজ্যোতি কোচ নামৰ এগৰাকী পঞ্চায়ত পৰ্যায়ৰ ঠিকাদাৰে লাভ কৰিছিল পথটো নিৰ্মাণৰ কাম। কাম ঠিকেই কৰিলে, কিন্তু ছবছৰে কাৰ্যালয়ে কাৰ্যালয়ে তাৎপাতি কৰিও লাভ নকৰিলে আবণ্টিত ধনৰ এটকাও। উপায়ন্তৰ হৈ আজি লগত কেইজনমান শ্ৰমিক লৈ পথটোৰ পৰা পেভাৰ ব্লকসমূহ উঠাই নিয়াৰ ব্যৱস্থা কৰিলে ঠিকাদাৰজনে। মানে আমি আজি 17-18 চনতে এই কামটো কমপ্লিট কৰিলোঁ, 17-18 বৰ্ষতে। কিন্তু আজিলৈকে এইটো এটকা পইচাও আমি বিল নাপালোঁ। আৰু যেতিয়া ব্লকত যাওঁ, ব্লকৰ মানুহে মানে গা এৰা দিবলৈ বিচাৰে। বিভাগৰ ওচৰলৈ গৈ আমি ভাগৰি গৈছোঁ, মানে আজি ছবছৰে দৌৰি দৌৰি ভাগৰি গৈছোঁ, কিন্তু মানে উপায় নাই, গতিকে আমি এইটো ব্যৱস্থা কৰিবলগীয়া হৈছে। ঠিকাদাৰজনৰ এই কাণ্ড দেখি হতভম্ব হৈ পৰে স্থানীয় লোকসকল। ঠিকাদাৰগৰাকীৰ মুখৰ পৰা সমস্ত কথা জানি কাষৰে পঞ্চায়ত কাৰ্যালয়ত অনুষ্ঠিত হৈ থকা বিকশিত ভাৰতৰ সভাত উপস্থিত থকা খণ্ড উন্নয়ন বিষয়াক জবাবদিহি কৰে ৰাইজে।
উপায়ন্তৰ হৈ সভা আধাতে এৰি মূৰ পুলুকা দিবলগা হয় বিষয়াগৰাকীয়ে। ঠিকাদাৰক বিল আদায় দিবলৈ এমাহ সময় লোৱাতহে শান্ত হয় ৰাইজ। বিকশিত ভাৰতৰ দিনত এই ৰাস্তাটো এনেকুৱা অৱস্থা হ'লে কেনেকৈ হ'ব? এতিয়াতো পুনৰ বুলকেইটা ৰিভাই নিবলগীয়া হৈছে হোৱা ৰাস্তাটো। এতিয়া আপোনাৰ এই ভিডিঅ' ছাৰ আছে ইয়াত আপোনাৰ গাখীৰখোৱা পঞ্চায়তত, তেওঁ এতিয়া জনালে বোলে আমিতো একো কৰিব নোৱাৰোঁ। এতিয়া তেওঁ একো কৰিব নোৱাৰোঁ বুলি জনোৱাৰ পিছততো এতিয়া আমি ঠিকাদাৰকটো ৰখাব নোৱাৰোঁ। টিয়কৰ পৰা দিগন্ত হাজৰিকা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।